আমি নিজেই নিজৰ দুখবোৰ ঢাকি ৰাখিব পাৰোঁ না আনে পাৰে। সময়বোৰ একান্তই নিজৰ। বেলেগৰ আশা বা সমালোচনাৰ বাবে আমি কিয় ভয় কৰোঁ? আজি মই যেনেদৰে আছোঁ, মোৰ জীৱন যাত্ৰাত সমভাগী হ'বলৈ কোনো নাহে। যি কৰি আছা নিজেই কৰা বন্ধু। বেলেগৰ আশা বা বেলেগৰ ভৰসাত জীয়াই থকাৰ কোনো মূল্য নাই। জীৱন যাত্ৰাৰ সকলোৰে সুখ দুখ থাকে। দুখ বুলিয়ে জানো ৰৈ যোৱাটো মানৱীয় ধৰ্ম? এখন যাত্ৰীবাহী ৰেলেও সদায় নিজৰ গন্তব্যস্থানলৈ গতি কৰে, হাজাৰ পথিকৰ সুখ দুখৰ টোপোলা লৈ। তথাপিও জানো ৰেলখনে কাৰোবাক অভিযোগ কৰে? সি সদায় নিজৰ গন্তব্যস্থানলৈ লক্ষ্য কৰিয়েই গতি কৰিব, হাজাৰ পথিকৰ সুখ দুখৰ টোপোলাবোৰ লৈ। আমাৰ জীৱনবোৰো এনেকুৱাই। জীৱন যাত্ৰাৰ প্ৰতিটো খোজতে সুখ দুখেই ভৰা। নিশাৰ শেষত সূৰ্যে এটি নতুন প্ৰভাতিলৈ আগমন কৰে। ঠিক একেদৰে আমাৰ জীৱনত দুখবোৰৰ অন্তত সুখবোৰে পাহি মেলিব। জীৱনৰ কৰ্তব্য পালন কৰা বন্ধু। চাবা, সুখবোৰে আহি তোমাৰ জীৱনত নিজেই লুকা ভাকু খেলিব।